কাইলৈ অর্থাৎ সোমবাৰৰ দিনটোত 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকাৰ হৈ পৰিব পৃথিৱী 50 বছৰৰ পিছত এই বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হৈ ৰব বিশ্ববাসী আৰু এই বিৰল মহাজাগতিক পৰিঘটনাক লৈ সমগ্র বিশ্ববাসীকে এবাৰ সতর্ক কৰি দিছে সতর্কবাণী জাৰি কৰিছে নাসাৰ তৰফৰ পৰা আপুনি যদি এই বিৰল মহাজাগতিক পৰিঘটনা বা এই সূৰ্য গ্ৰহণ মোবাইলত ফটো হিচাপে হাসি ৰাখিম বুলি ভাবিছে তেনেহলে সাৱধান হওক কিয়নো ভুলতো আপুনি মোবাইলত ফটো তুলিবলৈ চেষ্টা নকৰিব এই সূৰ্য গ্ৰহণৰ কিয়নো আপোনাৰ বিপদ আহিব পাৰে কেনেকৈ বিপদ আহিব পাৰে নাসাই কি সতর্কবাণী দিছে এই মুহূৰ্তত সবিশেষ জনাম কাইলৈ হবলগীয়া সূৰ্য গ্ৰহণক লৈ নাসাৰ সতৰ্কবাণী জাৰি কৰিছে সমগ্র বিশ্ববাসীক লৈ সূৰ্য গ্ৰহণে আনিব পাৰে ভয়ংকৰ বিপদ কাইলৈ 8 এপ্ৰিল 50 বছৰৰ পিছত বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হৈ ৰব বিশ্ববাসী আৰু কাইলৈ দিনটোতে মোবাইল ব্যৱহাৰকাৰীক সাৱধান কৰি দিলে নাসাই আপুনি মই সকলোৱে মোবাইল আজিকালি ব্যৱহাৰ কৰো এই আৰু এই মোবাইলৰ জৰিয়তে ভুলতো ফটো লবলৈ চেষ্টা নকৰিব কিয়নো ৰেডিয়েশ্যনে বিপদ মাতিব পাৰে আপোনাৰ আৰু কাইলৈ ডাউন হ'ব পাৰে ইণ্টাৰনেট সেৱা খবৰ এই মুহূৰ্তত আমি জনাই আছো ইণ্টাৰনেট সেৱা কাইলৈ দিনটো ডাউন হ'ব পাৰে শ্লো হ'ব পাৰে 7 মিনিটৰ বাবে জি অন্ধকাৰ হৈ পৰিব সমগ্র পৃথিৱী আৰু 7 মিনিটৰ কি সময়ছোৱাত ইণ্টাৰনেট সার্ভিসত প্ৰভাৱ পৰিব 50 বছৰৰ মূৰত হ'ব বিৰল মহাজাগতিক পৰিঘটনা কাইলৈ দিনটোত আপুনি চন্দ্ৰক ডাঙৰ আৰু সূৰ্যক সৰু দেখিব 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকাৰ হৈ পৰিব পৃথিৱী দুপৰীয়া 2:12 সূৰ্য লুকাই পৰিব অহা 126 বছৰলৈ পুনৰ এনে পৰিঘটনাৰ সাক্ষী নহব বিশ্ববাসী মেক্সিকো কানাডা আৰু আমেৰিকাত এই সম্পূৰ্ণ সূৰ্য গ্ৰহণ দৃশ্যমান হব প্ৰশান্ত মহাসাগৰীয় দেশসমূহৰ পৰা দেখা পোৱা যাব এই বিৰল মহাজাগতিক পৰিঘটনা পূৰ্বে এনে দীঘলীয়া সম্পূৰ্ণ গ্ৰহণ হৈছিল 1973 চনত 8 এপ্ৰিল অৰ্থাৎ কাইলৈ সোমবাৰ কাইলৈ দিনটোতেই আচলতে 50 বছৰৰ মূৰত এই বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হৈ ৰব বিশ্ববাসী বিগত সময়ছোৱাত আমি এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ কৰিছো কিন্তু এই মুহূৰ্তত আমি সবিশেষ জনাই আছো শেহতীয়া যি আপডেট জনাই আছো কিয়নো নাসা মহাকাশ গৱেষণা কেন্দ্ৰৰ তৰফৰ পৰা সূৰ্য গ্ৰহণক লৈ কাইলৈ হবলগীয়া সূৰ্য গ্ৰহণক লৈ সতর্কবাণী জারি করেছে কিয়নো এই সূর্য গ্রহণে আপনার মূর বিপদ আনিব পারে ভয়ঙ্কর বিপদ মাতিব পারে এই সূর্য গ্রহণে বর্তমান সময়ত সকলোৱে মোবাইল ব্যবহার করো আর এই মোবাইলেরে আমি যিকোনো মুহূর্ত এটা ফাঁসি রাখিব বিচাৰো ফটো বা ভিডিও আকারে কিন্তু এই মুহূর্তত আমি জানাই আছো ভুলতো এই সূর্য গ্রহণের ফটো নলবলৈ আহ্বান জানাইছে নাসার তরফৰ পৰা কিয়নো রেডিয়েশনে বিপদ মাতিব পারে সকলোৰে ইন্টারনেট সার্ভিস কাইলৈ দিনটোত কিছু পরিমাণে ডাউন হব পাৰে 7 মিনিটৰ সূৰ্য গ্ৰহণৰ প্ৰভাৱ পৰিব ইন্টারনেট সার্ভিসত কাইলৈ দিনটোত চন্দ্ৰক ডাঙৰ আৰু সূৰ্যক সৰু দেখা পোৱা যাব 7 মিনিট 14 ছেকেণ্ডৰ বাবে অন্ধকাৰ হৈ পৰিব পৃথিৱী দুপৰীয়া 2:12 লগে লগে সূৰ্যটো লুকাই পৰিব অনাগত 126 বছৰলৈ পুনৰ এনে পৰিঘটনাৰ সাক্ষী নহব সমগ্ৰ বিশ্ববাসী মেক্সিকো কানাডা আৰু আমেৰিকাত এই সম্পূৰ্ণ সূৰ্য গ্ৰহণ দৃশ্যমান হ'ব প্ৰশান্ত মহাসাগৰীয় দেশসমূহৰ পৰাও দেখা পোৱা যাব এই বিৰল পৰিঘটনা পূৰ্বে এনে দীঘলীয়া সম্পূৰ্ণ গ্ৰহণ হৈছিল 1973 চনত 1973 চনৰ পিছত 8 এপ্ৰিল অৰ্থাৎ কাইলৈ সোমবাৰ কাইলৈ দিনটোতে এই বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'ব বিশ্ববাসী আৰু ইয়াকে লৈ নাসাৰ সতৰ্কবাণী যে মোবাইল ব্যৱহাৰকাৰীলৈ সতৰ্কবাণী জাৰি কৰিছে সাৱধান কৰি দিছে মোবাইল ব্যৱহাৰকাৰীক নাসাই কাইলৈ দিনটোত ভুলতো নকৰিব এইবোৰ কাম যেনে আপুনি মোবাইলেৰে ফটো তুলিবলৈ যত্ন নকৰিব কিয়নো ৰেডিয়েশ্যনে আপোনাৰ বিপদ মাতিব পাৰে কাইলৈ দিনটোত ইণ্টাৰনেট সেৱাও কিছু পৰিমাণে ডাউন হ'ব পাৰে ইণ্টাৰনেট সেৱা ডাউন হ'ব পাৰে কিয়নো 7 মিনিট 14 ছেকেণ্ডৰ যি
অন্ধকারময় হব সমগ্র পৃথিবী। সাত মিনিটর সূর্য গ্রহণের প্রভাব পড়ব ইন্টারনেট সার্ভিসতো, যার পরিপ্রেক্ষিত ডাউন হব পারে ইন্টারনেট। আর 50 বছরের মূরত বিরল মহাজাগতিক পরিঘটনা হব।